জখলাবন্ধা থানাত পুনৰ CBI তিনিজনীয়া দল জুনমনি ৰাভাৰ সন্দেহজনক দুৰ্ঘটনাৰ 44 দিন পুনৰ জখলাবন্ধা থানাত উপস্থিত CBI দল জুনমনি দুৰ্ঘটনাৰ নিশা ঘটনাস্থলীত উপস্থিত হোৱা ক্ৰেনৰ চালক আৰু সহযোগীক থানাৰ ভিতৰত সোধা-পোছা সমষ্টি পুনৰনিৰ্ধাৰণৰ বিৰুদ্ধে তীব্র ক্ষোভ অসন্তুষ্টি ৰাজ্যজুৰি সমষ্টি বিলুপ্তকৰণৰ বিৰোধিতাত 12 ঘণ্টীয়া লাহোৱাল সমষ্টি বন্ধ সমষ্টি বিলুপ্তিৰ আঁৰত ৰাজনৈতিক অংক থকাৰ অভিযোগ বিধানসভাৰ প্ৰাক্তন অধ্যক্ষ পৃথিৱী মাঝিৰ আমগুৰি সমষ্টিৰ বিলুপ্তিক লৈ অখিল গগৈৰ ক্ষোভ প্ৰবঞ্চক জয়ন্ত দাসৰ নারিকলবাড়ির শহুরেকর বাসগৃহত আরক্ষীর চলিল অভিযান কার্বি আংলং স্বায়ত্তশাসিত পরিষদের নামত আত্মসাত করেছিল কোটি কোটি টাকা আজি আদালতত হাজির করাব প্রবঞ্চক জয়ন্ত দাস শাক পাচলির অত্যাধিক মূল্য বৃদ্ধিয়ে জুরুলা করেছে সর্বসাধারণজনক প্রতিবিধ পাচলির মূল্য 80-100 টাকা পর্যন্ত হয়েছে গৈ প্রতি কেজিত পাচলিৰ লগতে অস্বাভাৱিক হাৰত বৃদ্ধি আদাৰ দাম মূল্য বৃদ্ধিৰ ৰোধত নিৰ্বিকাৰ চৰকাৰ প্ৰশাসন ৰাজ্যৰ কেইবাখনো জিলাত অব্যাহত বানৰ তাণ্ডৱ লখিমপুৰত গাভৰু নৈৰ মথাউৰি ছিগি প্লাবিত হৈছে বিস্তীৰ্ণ অঞ্চল গহপুৰত যিকোনো মুহূৰ্তত ভাঙিব পাৰে চত্ৰং নৈৰ মথাউৰি মেঘালয়ৰ পানীৰ ধৰে বুৰালে ৰংজুলি দুধনৈত বাঢ়নী পানীত পৰি এজনৰ মৃত্যু